Chandra Hazarika's very popular poem, Ulat Palak. The story begins with Burha looking for a lost need that he wants to fix his plow. The wife is asked about its whereabout, but she is completely unaware of its existence. Burha gets angry as he thinks that work done by women is easier and lighter than that of man. Aku ebar upobhog koru Hazarika Deor hei amor srishti. Come on.
বেশি কথা কবি যেন বড় মতো ঘুরে গেছি এনেকে কথা কৈছে যেন তাই জহরে না খায় কি হয়েছে তোর ঠিক আছে সেয়াই হব বড় মতো ঘুরে গেছি ন Thank you.
কিন্তু পিছপৰিয়া লাগিব দেই ৰে পিছে খেলখনৰ পৰিণতি কি হ'ব ৰে কিবা ধাৰণা কৰিব পাৰিছনে কোন জিকিব কোন হাৰিব ঘূৰিয়ে কিন্তু ইমান কওঁতে হাৰ মানা বিধা নহয় বুজিছ আমি ভালে বুঢ়া কিন্তু কম নহয় দেই বুঢ়ী এহেকা নিদিয়াকৈ থাকিবই নোৱাৰে মূৰ্খৰ পৰা আমি কিন্তু বৰ নাগুৰজনক খেল চাবলৈ পাম আমি কাইলৈ কেহে গম পাম নহয় কাইলৈ বুঢ়ীৰ লগত মৌ যাম নহয় কি কৰিবি বুঢ়ীয়ে কেনেকে হাতলাই তাকে চাম আমি ইজনে সিজনৰ কাম সদায় কৰিম
Thank you.
মোৰ নাম মানিষ্মা বৰা মই
আপুনি মোৰ এই ৰোলটো প্লে কৰিছিল। নমস্কাৰ, মোৰ নাম আৰ্যমন চৌধুৰী, মই তেওঁ পি আছিলোঁ তেনেকৈ। A big round of applause to our new public school.